আজির প্রথম আপডেট হল করোনা ভ্যাকসিন লোক করোনা ভ্যাকসিন বাজার আহিলেই সকল ঠিক নহে পদে পদে আছে বিপদ কলে বিশেষজ্ঞ এই কথা কিয় কলে করোনা ভ্যাকসিন আবিষ্কার হলে সকল ঠিক হয়ে যাব আমি আকো স্বাভাবিক অবস্থা ঘুরি যাব পারিম রাজনৈতিক নেতা এনেবর কথা এতিয়া সকলে শুনবলে পয়া যায় কিন্তু এই সপনত যে এতিয়া চেঁচা পানীহে ঢালিহে একাংশ চিকিৎসা বিজ্ঞানীয়ে তেওঁলোকৰ মতে বাস্তৱত হলিউডৰ ছবি নহয় বৰঞ্চ তাতকৈ বেছি নিৰ্মম সহজে কৰোনাৰ সৈতে মোকাবিলা কৰা সহজ নহয় তো সেইটো কথাই চিকিৎসা বিজ্ঞানীসকলে ইয়াতে জনাইছে যে কৰোনা ভেকচিন যেতিয়া ওলাব তেতিয়া যে ঢেক হৈ যাব কৰোনা ভাইৰাছটো তেনেকুৱা নহয় তাৰপিছতো কিবাকিবি বিপদ আছে সেইবিলাক মোকাবিলা কৰিব লাগিব সেই বিপদবিলাকে আপোনালোকে যদি ৰিড কৰিব বিচাৰে ডিছক্ৰিপশ্যন বক্সত আপোনালোকে পাই যাব দ্বিতীয় নম্বৰ আপডেটটো হৈছে আপোনালোকে যদি বহিৰাজ্যত আবদ্ধ হৈ আছে আপোনালোকে যদি ট্ৰেইনৰ আহিব বিচাৰিছে বা আপোনালোকে যদি ট্ৰেইনৰ টিকেট কাটিছে আপোনালোকে এই আপডেটটো নিশ্চয় চাব তো ইয়াত আপোনালোকে চাব পাৰিছে ইন অৰ্ডাৰ টু কমপ্লিট উইথ দ্য টোটেল লকডাউন ইন দ্য ষ্টেট অফ 5 আগষ্ট ইজ স্পেচিয়েল ট্ৰেইন উইল বি কেনচেল এণ্ড 2 ট্ৰেইন উইল বি শ্বৰ্ট টাৰ্মিনেটেড অৰ্ডাৰেট অফ দ্য 4th and 5th আগষ্ট সেইটো কথা ইয়াতে আপোনালোকে জানিব দিছে 24 ট্ৰেইন ইয়াতে আপোনালোকে লিষ্টটো চাব পাৰিব আপোনালোকে 20 স্পেচিয়েল ট্ৰেইন কি কৰিছে কেনচেল কৰিছে সেইটো আপোনালোকে ইয়াতে 4th and 5th আগষ্টৰ সেই ট্ৰেইনবিলাক হয় তো ইয়াতে আপোনালোকে 4th আৰু 5th আগষ্টৰ 24 স্পেচিয়েল ট্ৰেইন কেনচেল কৰিছে তো ইয়াতে আপোনালোকে আকৌ চাব পাৰিছে ৰিচুডেল ইয়ৰ ট্ৰাভেল প্লান উইথ দ্য ইষ্ট আপোনালোকে যিবিলাক ট্ৰেইন কেনচেল হৈছে 4th আগষ্ট এণ্ড 5th আগষ্টৰ তো সেই ট্ৰেইনবিলাক কি কৰিছে অলপ ডেটটো পিছুৱাই দি সেইবিলাক আকৌ মানে আপোনালোকে টিকেটটো কেনচেল নহ'ব কিন্তু আপোনালোকে অলপ ডেটটো আপোনাৰ পিছুৱাই যাব তো ইয়াতে আপোনালোকে ৰিচুডেল টাইমবিলাক চাব পাৰিছে ইয়াতে আপোনালোকে সকলোখিনি লিষ্টবিলাকো চাব পাৰিছে ইয়াতে আপোনালোকে টুইট কৰি জনাই দিছে তো ইয়াতে আপোনালোকে চাব পাৰিছে কেনচেলেশ্যন অফ স্পেচিয়েল ট্ৰেইন তো আপোনালোকে লিষ্টবিলাক সকলোবিলাক ইয়াতে নিশ্চয় চাব পাৰিছে এইবিলাক ট্ৰেইন আপোনালোকে আকৌ মানে যিবিলাক নতুনকৈ শ্বিডিউল হৈছে সেইবিলাক আপোনালোকে ইয়াতে সকলোখিনি দিয়া আছে আন্তঃৰাষ্ট্ৰীয় বিমান সেৱাৰ লগত জড়িত থকা এটা বাতৰি দিব বিচাৰিছোঁ যে কেন্দ্ৰীয় চৰকাৰে বাণিজ্যিক যি আন্তঃৰাষ্ট্ৰীয় বিমান সেৱা আছে তাক অহা 31 তাৰিখ পৰ্যন্ত 31 আগষ্টলৈকে বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তো আপোনালোকে নিশ্চয় চাব পাৰিলে 31 আগষ্টলৈকে বন্ধ থাকিব বাণিজ্যিক বিমান সেৱা তো আপোনালোকে সেইটো ভাবিব পাৰি যে এইবিলাক পেচেঞ্জাৰ ফ্লাইটবিলাক বন্ধ থাকিব নেকি পেচেঞ্জাৰ ফ্লাইটবিলাক কিন্তু বন্ধ নাথাকে সেইটো বাণিজ্যিক বিমান সেৱা খালি বন্ধ থাকে আজি শেষৰ খবৰটো হৈছে 10-15 দিনৰ ভিতৰত নিয়ন্ত্ৰণলৈ আহিব গুৱাহাটীৰ পৰিস্থিতি কৰোণা মুক্ত হোৱা সেনা জোৱানে দান কৰিব প্লাজমা সোমবারে হেনা CRPF BSF IIT BP-ৰ শীর্ষ বিষয়াৰ সৈতে বৈঠকত মিলিত হয় স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা তো আপোনালোকে যদি আৰু সেইবিলাক ক্লিক কৰিব বিচাৰে আপোনালোকে যদি কৰিব বিচাৰে তো মই ডিসক্রিপশন বক্সত লিংকটো দি দিম তাৰ পৰা আপোনালোকে জানিব পাৰিব তো আজি ভিডিও এইখিনি আছে যদি ভাল পাইছে প্লিজ লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব মই এনেকৈ নতুন নতুন আপডেট লৈ আপোনাৰ লগত প্ৰথমতে থেংক ইউ সো মাছ